हेलो एवरीवन, वेलकम टू माय चैनल चंद्राली कौशिक और সকলোকে ৰঙালী বিহুৰ আন্তৰিক শুভকামনা জ্ঞাপন কৰিছো। ভিডিওটো আগতেই দিব লাগিছিল কিন্তু বিহুৰ পাছত দিছো, চলিয়ে থাকিব গোটেই মাহটো। বিহু বিহু বুলি এটা ফটোশ্বুট কৰিছিলোঁ, ডান্স কৰিছিলোঁ, কিন্তু সময় আৰু পৰিস্থিতি দেখি পেলাই মোৰ ভিডিঅ'টো দিয়া নহ'ল। কিন্তু বহাগী বিদায় বুলি আজি মই আপোনালোকৰ আগলৈ মোৰ এই নৃত্যটো আগবঢ়ালোঁ। बढ़िया।